মানুহে এটোৱে ভাবিব লাগে যে মই মহিলা মহিলা মই ঘৰতহে কাম কৰিব লাগে এটো নহয় ঘৰত কৰাৰ উপৰিও আপোনাৰ যদি সুবিধা আছে আপুনি ওচৰতে হলেও সৰু সুৰা এটা ব্যৱসায় আৰম্ভ কৰিব পাৰে নিজৰ ভৰিত নিজে থিয় হ'বৰ বাবে এটা গাখীৰ কিমান দিয়ে এজনী গৰুৱে আপোনাৰ আপোনাৰ সবৰে কোৱালিটি লৈ কথা আছে কিন্তু মোৰ এজনী গৰুৱে প্ৰায় 1300 লিটা গাখীৰ দি আছে বিক্ৰী কৰোঁ মানে কি আৰু মই আজি বছৰ পৰা কৰা বিজনেছ আমি অসমীয়া মানুহ গতিকে আমাক দৈটোতো দৰকাৰ হয় বিহুৱে বিহুৱে এইটা কেনেদৰে মানে হেৰি কৰে মানে ছাগলী মেলি দিয়ে ছাগে এইবিলাক ছাগলী ইফালে গুচি গৈছে হয় হয় ছাগলীখিনি সব মেলি দিওঁ ইন সব থলুৱা জাতৰ নহয় জানো লোকেল লোকেল ছাগলী লোকেল ছাগলী হয় বৰ্তমান মই গৰু গাখীৰ আৰু আপোনাৰ ছাগলী এনেকৈ বিকিয়ে মই নমস্কাৰ বন্ধুসকল আসাম ফার্মিং ইউটিউব চ্যানেললৈ মই আপোনালোকক স্বাগতম জানাইছো আৰু আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ আগত উপস্থিত হৈছোহি বন্ধুসকল আজি এখন ফার্মত আছো যত এগৰাকী মহিলাই মানে গৰু ছাগলীৰ লগতে ধুনীয়াকৈ এখন ফার্ম চলাই আহিছে ঘৰৰ যিখিনি সমস্ত কাম আছে কামৰ দায়িত্ব পূজা পালন কৰাৰ পিছতো তেখেতে মানে গৰু ছাগলী পুহি এখন ডায়েৰী ফার্ম কৰি আছে তাৰ পৰা বহু গাখীৰ উৎপাদন কৰি বিক্ৰী কৰে আৰু তেখেতে তেনেধৰণেই এটা ভাল ইনকম কৰি আছে আৰু তেখেতৰ পৰাই আমি জানিব বিচাৰিম আৰু তেখেতৰ পৰাই তেখেতে দেখাইছে যে মহিলা এগৰাকীয়ে যে কোনো মানে পুৰুষতকৈ যে সৰু নহয় পুৰুষতকৈ তলত নাথাকে যে মহিলাগৰাকীয়েও কাম কৰিব বিচাৰিলে মানে বহুত বেছি কৰিব পাৰে মানে পুৰুষতকৈ বেছি কৰিব পাৰে তো সেই গতিকে আজি তেখেতৰ পৰাই আমি কিছুমান কথা তথ্য জানিব বিচাৰিম যে কেনেধৰণে কৰি আছে বা কি সুবিধা অসুবিধা হয় বা কেনেকুৱা ধৰণৰ প্ৰফিট আছেনে নাই ডেইৰী ফাৰ্ম কৰোঁতে কিবা অসুবিধা পাইছে নেকি তেখেতে কেতিয়াৰ পৰা কৰি আছে সকলোখিনি জানিম আহক তেখেতৰ পৰা জানি লওঁ নমস্কাৰ বাইদেউ হয় নমস্কাৰ আপোনাৰ নামটো কৈ দিয়কচোন মোৰ নাম টুটুমণি বৰা কলিতা হেৰি আপুনি কেতিয়াৰ পৰা ডেইৰী ফাৰ্মখন কৰি আছে গৰু ফাৰ্ম মইতো আজি প্ৰায় 8-9 বছৰে হ'ল প্ৰথমতে মোৰ এজনী গৰুৱে আছিলে আৰু মই সেই গৰুজনী মই বহুত মৰমত প্ৰতিপাল কৰিছিলোঁ কিন্তু সেই গৰুজনী মোৰ হেৰাই গৈছিলে হেৰাই গ'লত মই বহুত মানে ভাগি পৰিছিলোঁ আৰু ভাগি পৰি মই সিদ্ধান্ত লৈছিলোঁ যে মই জাৰ্চি গৰু কিনিম আচলতে তেতিয়া মোৰ জাৰ্চি নাছিলে বাৰু লোকেল আছিলে লোকেলে আছিলে হয় তাৰপিছতে মই মানে জাৰ্চি এজনী কিনিছিলোঁ কিনি মই 2-3 মাহ প্ৰতিপাল কৰাৰ পিছতে তাই পোৱালি দিছিলে আৰু তাৰ পৰাই মই গাখীৰ বিক্ৰী কৰি কৰি এতিয়া বৰ্তমান ইয়াত দেখিছে 7-8 জনী গৰু আছে 7 জনী মানে হ'লেও মই কিছুমান গৰু মেলি দিওঁ মানে সকলো গৰু বান্ধি পেলাই খুওৱাটো সম্ভৱ নহয় সেইকাৰণে মই অলপমান গৰু মেলি দিওঁ আৰু বাকী 2-3 জনী গৰু মই বান্ধি ৰাখিছোঁ বান্ধি ৰাখিছে মানে এইফালে ভিতৰৰ ফালে আৰু আপোনাৰ বাকীখিনি গৰু প্ৰায় মেলি দিয়ে হয় আৰু যেতিয়া গধূলি সময়ত আহি যায় তেতিয়া সন্ধ্যাৰ আগে আগে যেতিয়া পাইহি তেতিয়া তাহাঁতক দানা পানী খুওৱাৰ পৰা ধৰি সকলোখিনি আমি কৰোঁ এতিয়া ৰাতিপুৱাও তেনেকৈ দানা খুৱাই পেলাই পঠাই দিছোঁ এইটো মেইনলি মানে আপুনি গাখীৰ উৎপাদনৰ কাৰণে কৰিছে হয় হয় সেইটো মোৰ এটা ক'বলৈ গ'লে সৰু সুৰা ব্যৱসায় বুলিব পাৰি আৰু তাৰ পৰাই মই বহুতখিনি কাম কৰিছোঁ আৰু মই বৰ্তমান তাৰ পৰাই চলিও আছোঁ এতিয়া গাখীৰ কিমান দিয়ে এজনী গৰুৱে আপোনাৰ আপোনাৰ সবৰে কোৱালিটি লৈ কথা আছে কিন্তু মোৰ এজনী গৰুৱে প্ৰায় 1300-1400 লিটাৰ গাখীৰ দি আছে দিনটোত দিয়ে 2 টাইমৰ ভিতৰত দিয়ে কিন্তু মানে প্ৰথম যেতিয়া পোৱালি দিয়ে তেতিয়া তাই 15 লিটাৰ ওচৰা ওচৰি গাখীৰ দিয়ে কিন্তু এতিয়া আপোনাৰ 11-12 লিটাৰমানহে দিয়ে আৰু বাকী তাই যেতিয়া আকৌ নেক্সট পোৱালি দিব তাৰ 2 মাহৰ আগত মানে কেতিয়াবা যদি কমে মানে এতিয়াতো এজনী গৰু প্ৰায় আৰু 1 মাহৰ পিছত মৰিব লাগিব কাৰণ তাই বাচ্ছা দিব হৈছে তেনেকে যেতিয়া অলপ দেৰি হৈ যায় তেতিয়া মানে আপোনাৰ এতিয়া বৰ্তমান মোৰ 24-25 লিটাৰ গাখীৰ বিক্ৰী কৰি আছো তাৰ উপৰি মোৰ ঘৰতো খাওঁ তেনেকে 27-28 লিটাৰ বুলিব পাৰি গতিকে সকলোখিনি আহি যায় মোৰ ঘৰৰ পৰাই লৈ যায় আৰু যোন যাৰ অসুবিধা তেওঁলোকক মই ঘৰতে যোগান দিওঁগে গাখীৰ আপোনাৰ মই 60 ৰুপিছ পাৰ লিটাৰ এতিয়া ইয়াৰ পৰা অকল গাখীৰে বিক্ৰী কৰে নে পনীৰ বা এইবিলাক বাটাৰ কিবা কিবি বনাব পাৰি যে এইবিলাক কৰে নেকি আপুনি মই তেনেকে পনীৰ বাটাৰ বিক্ৰী কৰিব লগাকে মানে গাখীৰ আচলতে নাথাকে হলেও মই যেতিয়া আমাৰ নিজৰ বিহু আহে বা কিবা এটা ফেষ্টিভেল আহে তাৰ আগতো আমাক দৈ প্ৰয়োজন হয় আজি আমি অসমীয়া মানুহ গতিকে আমাক দৈটোতো দৰকাৰ হয়েই বিহুৱে বিহুৱে প্ৰতি বিহুতে গতিকে তেতিয়া মই 2টা দৈ ঘৰতো বনাওঁ আৰু 2 এজন মানুহক মই বিক্ৰীও কৰোঁ
আৰু এই দানা বা ঘাঁহ কি কেনেকুৱা ধৰণে কৰে, অকল দানাৰ খোৱা কিনা দানা দি কৰে নে আপুনি? মই আপোনাৰ মানে এইটো মাকৈ যোনটো পায় সেই মাকৈ আৰু আপোনাৰ গডৰেজ দানাটো আনি ৰাখিছো আৰু লগতে আপোনাৰ অমৃত চাপৰটো আৰু ৰাতিপুৱা মই আবেলি আচলতে গৰু দানা সিজাই দিওঁ, ৰাতি আহি মই কৰক চাইডো কাম কৰোঁ, গতিকে মই তাৰ পৰা আহি মই গৰু দানা সিজাই ৰাখি দিওঁ, ৰাতিপুৱা অলপ দি দিওঁ আৰু গধূলি অলপ দি দিওঁ, আপোনাৰ মাকৈটো সিজাই দিওঁ লগত আপোনাৰ গডৰেজ দানা মিলাই ৰাখি দিওঁ, যেতিয়া দিব হয় তেতিয়া চাপৰটো মিলাই মই দি দিওঁ তেওঁলোক। অঁ, আপুনি ইয়াৰ লগতে গৰু কৰাৰ লগতে কাম কৰাৰ লগতে আৰু ঘৰৰ চোৱা চিতা কৰাৰ লগতে আৰু বেলেগ কিবাও কৰে তাৰমানে? হয় হয়, মোৰ আমাৰ ঘৰৰ কাষতে প্ৰতিষ্ঠিত ব্যৱসায়ী সৰবজিৎ সিঙৰ এখন কৰকচাই নতুনকৈ তেওঁ এখন দোকান খুলিছে, তেওঁৰ দোকানত মই সকলোখিনি চোৱা চিতা কৰিব লাগে, সেইকাৰণে মই ৰাতিপুৱা আপোনাৰ 10:30-11টা বজাত কামত যাব লাগে আৰু 2-2:30 বজাত মই আহি যাওঁ, তেতিয়া মোৰ গৰু কাম নাথাকে, হ'লেও মই ঘৰত এবাৰ আহি চাই যাওঁ কিজানি গৰু কিবা আহিছে নেকি, তাৰ পৰা মই আপোনাৰ গধূলি আহোঁ, কিন্তু হ'লেও মই আহি পেলাই মই সকলোখিনি কাম কৰোঁহি। গাখীৰ খীৰোৱা ক্ষেত্ৰত কোনে খীৰায় মানে? গাখীৰটো আচলতে মই খীৰাবলৈ নোৱাৰোঁ, কাৰণ গৰুখিনি অকমান ভয়ো লাগে ন, সেইটো কাৰণে আপোনাৰ মোৰ ওচৰতে এটা ল'ৰা আছে, সি আজি 8 দিন ধৰি গাখীৰ খেয়ে আছে। বাকী কেইজনী গৰু এবাৰ চাই হওঁ দেখিছে, এইফালে এজনী দেখিলো ইয়াতে আৰু এইফালে গৰু থোৱাৰ ঠাই দেখো বোলে, এইফালে পোৱালি হয় 2-3 মাহ 4 মাহমান হৈছে, 4 মাহমান হৈছে ন, সৰু জাতৰ হয় এজনী এজনী। ইয়াতে গৰুবিলাক ৰাখে আৰু আপোনাৰ মানে ঘাঁহ বা হেৰিয়াৰ নামত ইমান বেছি খৰচ নহয় যিহেতু আপুনি মুকলিকে মেলি দিয়ে বাকীকেইটা। আৰু এজনী গৰু আপোনাৰ মই যে এতিয়া আছিলোঁ গোহালি, দুজনী গৰু তাৰে আৰু লগতে আপোনাৰ ছাগলীও আপুনি পোহে বুলি শুনিছিলো, ছাগলীবিলাকো পোহে নেকি, পালন কৰে নেকি? হয় হয়, মোৰ ছাগলীও আছে, আপোনাৰ ছাগলী বেছি নাই হ'লেও মানে আছে আৰু কেইটামান, ঠিক আছে মই দেখাই দিছো ছাগলীকেইটাও চাই লওঁ এবাৰ। অঁ, এইকেইটা ছাগলী ইয়াতে ৰাখে, চাং পাতি ৰাখিছে ন, ছাগলীকেইটা কেনেদৰে মানে হেৰি কৰে, মানে ছাগলী মেলিয়ে দিয়ে চাগে এইবিলাক, ছাগলী ইফালেও গুচি গৈছে। অঁ হয় হয়, মই ছাগলীখিনি সব মেলি দিওঁ, এই সব থলুৱা জাতৰ নহয় জানো, লোকেল লোকেল ছাগলী, লোকেল ছাগলী হয়, খাচী এজনী মাইকী ছাগলী হয়। ছাগলী মানে কি হ'ল, গাখীৰ কাৰণে কৰে নে এইটো অকল সেই পোৱা মাংস চাংসৰ কাৰণে? ছাগলী নাই নাই, ছাগলী মোৰ আচলতে গাখীৰ বুলি ক'ব নোৱাৰি, কাৰণ ছাগলী গাখীৰ আমাৰ খীৰোৱা হয় খোৱাও হয়, কিন্তু আপোনাৰ এইখিনি মোৰ ব্যৱসায় ক'ব লাগে, আপোনাৰ অলপ ডাঙৰ হ'লে ধৰক বিকি মেলি দিওঁ, তেনেকৈ মই 2 টকা উপাৰ্জন কৰি আছোঁ, তেনেকৈ চলাই আছোঁ, বৰ্তমান মই গৰু গাখীৰ আৰু আপোনাৰ ছাগলী এনেকৈ বিকিয়ে মই এখন নতুনকৈ টাটা এচিও মালকঢ়িওৱা গাড়ী কিনিছোঁ, সেইখনো মোৰ এটা সৰু সুৰা বিজনেছ, সেইফালৰ পৰাও মই আৰম্ভ কৰিছোঁ লাহে লাহে এনেকৈ মই আগবাঢ়ি গৈছোঁ। মানে আপুনি ভাড়া? অঁ হয় হয়, মোৰ ভাড়া হয়, তেওঁ মোৰ ড্ৰাইভাৰ আছে, ড্ৰাইভাৰে মোক লৈ যায়, চালক মই বেলেগ ৰাখিছোঁ, কাৰণ মোৰ হাজবেণ্ডেতো এইখিনি কৰিব নোৱাৰে, তেওঁ চাকৰি আছে, গতিকে মই মোৰ ফালৰ পৰা মই নিজেই স্বাৱলম্বিতা দিশত মানে এখোজ আগবাঢ়িছোঁ। আৰু মই এই গৰুবিলাকক আপোনাৰ দেখিছোঁ এটা যে কাণত এটা এটা টেগ লগাই থৈছে, মানে এই হালধীয়া টাইপৰ, এই বস্তুটো মানে কি হ'ল, এইটো দেখিছেনে, কিবা ইঞ্চুৰেঞ্চ কৰি ৰাখিছেনে নে কি, কেনে বস্তুটো কিহৰ কাৰণে? ইঞ্চুৰেঞ্চ নহয় মানে আজিকালি গৰু গাভিনী হ'লে আপোনাৰ যেতিয়া বেজী দিয়া হয় তেতিয়া এটা এটা টেগ লগাই দিয়া হয় কাণত। আৰু এনেই মেডিচিন বা কিবা হেৰি বেমাৰৰ বিষয়ে মই তেনেকে মেডিচিন গাখীৰ ওলোৱা বুলি নকওঁ, হলেও মই কেলছিয়াম মিনাৰেল পাউডাৰ তাহাঁতক মানে মানে মাজে মাজে খুৱাই থাকোঁ, কিয়নো আমাকো লাগে, আমিওতো আমি যেনেদৰে মাজে মাজে কেতিয়াবা কেলছিয়াম খাওঁ বা মিনাৰেল বা কিবা কিবি তেনেকুৱা আইৰণ জাতীয় টেবলেট খাওঁ, তেনেকে মই মোৰ গৰুকেইটাকো চাই থাকোঁ মাজে মাজে, কিন্তু গাখীৰ ওলোৱা বুলি মই একোৱেই নকওঁ। আৰু লগতে আপোনাৰ কি কয় কিবা বেমাৰ বা কিবা অসুবিধা হ'লে বা আপোনাৰ তেতিয়া কেনেকুৱা ধৰণৰ মানে কৌশল লয় আপোনাৰ? আচলতে ক'বলৈ গ'লে এতিয়া 8 বছৰ গৰু পুহিছোঁ, গতিকে মোৰ সৰু সুৰা বেমাৰবিলাকৰ মোৰ মানে প্ৰায় অভিজ্ঞতা হৈয়ে গ'ল, মানে অভিজ্ঞতা ফালৰ পৰা মই যিখিনি খুৱাব লাগে
প্রায় মই জানাই হগলো কারণ মই আজি মোর একজন ডক্টরে 8-9 বছর মোর গরু চাই আছে তেখেত অতুল শইকিয়া আপনার সুলা ধরাত থাকে বহুত ভাল ডক্টর হয় তো তেখেতে মানে মোর গরুখিনি সকলোখিনি সুয়াসিতা করে বলিলো বেয়া নহয় মই কামত থাকিলেও তেখেতক ফোন কইলে তেখেত মোক সময় রাখি গরুক বেজি হক কিবা দরব হক দি যায় আর হেতু হিসাবত তেও মোক পয়সা পাতি কথা কমই নাহে পাছতেই মই তো দিউ মানে কিন্তু তেওয়ে মোক বহুতখিনি কথা শিকাই দিও দিলে গ্যাস হলে কি খুব লাগে আপনার ধর জ্বর হলে কি কোনটো ট্যাবলেট খুব লাগে হেনেকে সরু সুরা যেটা কিবা একটা প্রবলেম হয় মই তেনেকেই খুয়াই থাকো যদি কেতিয়াবা কিবা একটা বেশিকে গরু গা বেয়া হয় তেখেতক মই ফোন করো তেখেত আহি থাকে তেখেত বহুত ভাল ডক্টর হয় একচুয়ালি মোর সকল গরু আজি লাগে যেমান পুহি আছে তেও মোর প্রত্যেকটো গরু বেমার ঠিক করব পাইছে তেখেতর নাম অতুল শইকীয়া তেও সুলা ধরাতে থাকে এটা আপনি যে ইমানখিনি নিজেই করব পারিছে আপনি এগারী মহিলা হয়ও তার বিষয়ে আপনি মানে আমার মহিলা সকল কারণে কিবা একটা মেসেজ দিব বিচারে নাকি আপনি হয় মই সক মই আজি নিজে এগারী মহিলা মই যেতিয়া গরু পুহিছিল মোর নিজের মোর একচুয়ালি দুটাই লসালি আছে প্রথম তো সন্তান মোর প্রায় 12 বছর হয়েছে মোর ছোৱালী সন্তান আর সেকেন্ড তো মোর লড়া আছে লড়া তো মই 1-1.5 বছরতে 1 বছর হয় নাছিলে তেতিয়াই মই গরু কিনেছিল মোর ঘরতো সকলে মানা কৰিছিল কারণ মোক হাহুমায়েতো গরু চাবহি নয় কারণ মোর পরিয়ালতো সকলখিনি কাম হাহুমার মোর মাজতে করা হয়েছিল তেতিয়া আর মানে সেইভাবে মোক মানা কৰিছিল মোর নিজের স্বামীয়ে মোক মানা কৰিছিল তুমি এইবিলাক মাজত নুশুবা কিন্তু মই নাই মই ভাবিছিল মই কিবা এটাতো করে খাবই লাগবে কারণ মই সকল স্বামীলে আশা করে থাকলে তো নহব এগারী মহিলা হিসাবে মোরতো মন যায় ন মই নিজের নিজের ভরি নিজে খোঁজ দিবলে কিন্তু মই কোভাত গিয়ে কিবা এটা করবলে যাবলেও তেতিয়া সম্ভব নাছিলে সেয়েহে মই নিজে এজনী গরু পয়সা ধার করে মই কাষর মানুষের পয়সা ধার করে 40,000 দি মই এজনী প্রথম গরুজনী কিনেছিল এতিয়া পিছে মোক দুঃখিত কিয়নো মই তাইক মই বিক্রি করে দিলো কারণ তাই অল্প বয়সও হয়েছিল আর মানে রাখবলেও অসুবিধা হয়েছিল তেনকা কিছু প্রবলেম থাকে ন ব্যবসায়িক ক্ষেত্রে আর কারণ মোট জায়গা কম আছে ইয়াত সেখানে মই তাইক বিকি দিও কিন্তু তাই মোক এখিনি মানে দি থ গল আর তাতে তাইও ওচরতা আছে বড় এঘর মানুষ গোহালি আছে ডর তাতে তাতে আছে তাই তারপরা মই সেই গাখির বিক্রি করে করে আজি আজি মই নিজে প্রায় মান্থলি 30-40,000 মই ইনকাম করেছো প্লাস মই আপনার নতুনকে এখন রিসেন্ট গাড়ি কিনিছো হ্যাঁ সকলখিনি করেছো তার মজার মই মোর লড়াটক পড়াই আছো মোর লড়া সেমফোর্ড স্কুলত পড়ে তারও মো খরচ বহন প্রায় ময়ে করে আছো হেনেকে করে আছো গতি মানুষ এটাই ভাবিব লাগে যে মই মহিলা মহিলা মই ঘরতে কাম করব লাগে এটু নয় ঘরত করার উপরেও আপনার যদি সুবিধা আছে আপনি ওসরে হলেও সৰু সুৰা এটা ব্যৱসায় আৰম্ভ কৰিব পাৰে নিজৰ ভৰিত নিজে থিয় হ'বৰ বাবে হয় বাইদেউ আপোনাৰ পৰা বহুখিনি জানিব পাৰিলোঁ আৰু আপোনাৰ যিখিনি ব্যক্তিগত ইনফৰমেশ্যন আপুনি দিলে আৰু আমাৰ যিসকল মহিলা আছে যুৱক যুৱতী আছে সকলোৰে কাৰণে এটা আদৰ্শ স্বৰূপ হ'ব বুলি মই ভাবিছোঁ আৰু আপুনিও যাতে আপুনি এই ফাৰ্মখনৰ পৰা আগুৱাই যাওক আৰু আপোনাৰ আপনি আর ভবিষ্যতে যাতে আর ইয়াতকে এইখান ফার্মর পর আপনি আরও আগুয়ায় গিয়ে আপনার আরও ডাঙর ফার্ম হোক তারে কামনা করছো আর ধন্যবাদ আপনাদের।